সকলোকে পিংকিজ কিচ্ছেনলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত নাৰিকল আৰু সুজিৰে বনোৱা এটা ধুনীয়া লাড়ু ৰেচিপি লৈ আহিছোঁ। খাবলৈ খুবেই ভাল লাগে আৰু বনাবলৈও খুবেই সহজ। সকলোৱে এনেধৰণে সহজতে বনাই বহুদিনলৈ থৈ খাই থাকিব পাৰিব। তেনেহ'লে বলকচোন চাওঁ বনাবৰ বাবে। মই ইয়াতে এটা নাৰিকল লৈ লৈছোঁ। এইখিনি মই ধুনীয়াকৈ কাটি ধুই তাৰে তলৰ কলা অংশখিনি মই ধুনীয়াকৈ গুচাই লৈছোঁ। আৰু তাৰ পিছত মই ইয়াতে এটা মিক্সি জাৰ লৈ লৈছোঁ। তাতে মই নাৰিকলখিনি সৰু সৰুকৈ কাটি ধুনীয়াকৈ মই গুড়া কৰি লৈছোঁ। এয়া চাওক, অলপ সময়ৰ পাছতেই মোৰ গোটেইখিনি নাৰিকল ধুনীয়াকৈ মই গুড়া কৰি ল'লোঁ। তাৰে পাছত মই ইয়াতে ডেৰ কাপ চেনি লৈছোঁ আৰু লগতে মই ইয়াতে একাপ চুজি লৈ লৈছোঁ। যিহেতু মই ইয়াতে এটা নাৰিকল লৈছিলোঁ, সেইবাবে মই ইয়াতে একাপ চুজি লৈ লৈছোঁ। তাৰে পাছত মই চেনিখিনি নাৰিকলত ঢালি দিছোঁ আৰু ভিডিঅ'টো দেখুৱাৰ ধৰণে মই চেনি আৰু নাৰিকলখিনি কিছু সময়ৰ কাৰণে ধুনীয়াকৈ মই হাতেৰে সানি আছোঁ। তাৰে পাছত মই গেছটো অন কৰি কেৰাহী এখন বহাই দিছোঁ। তাতে মই চেনিৰে সানি থোৱা নাৰিকলখিনি মই ইয়াতে দি দিছোঁ আৰু এইখিনি মই হেতাৰে একেবাৰে শুকান হোৱালৈকে মই গেছৰ ফ্লেমটো ল'ত ৰাখি এনেধৰণে মই ভাজি আছোঁ। নাৰিকলখিনি ভজা হোৱালৈকে আনফালে মই চুজিখিনিও ভাজি ল'ম। তাৰ বাবে মই গেছটো অন কৰি টাৱা এখন বহাই দিছোঁ। তাতে মই একাপ চুজি দি দিছোঁ আৰু ভিডিঅ'টোত দেখুওৱাৰ ধৰণে মই চামুচ এখনেৰে চুজিখিনি লৰাই লৰাই মই ভাজি আছোঁ। চুজিখিনি কিন্তু বেছিকৈ ভাজিব নালাগে, অলপমান ৰঙচুৱা হ'লেই হৈ যাব। এয়া চাওক, অলপ সময়ৰ পাছতেই মোৰ চুজিখিনি অকণমান ৰঙচুৱা হৈ গৈছে। এতিয়া মই ইয়াৰে গেছটো অফ কৰি দিছোঁ। এয়া দেখিছেনে, আনফালে মোৰ নাৰিকলখিনিও খুবেই ধুনীয়াকৈ মোৰ ভজা হৈ গৈছে। মোৰ নাৰিকলখিনি শুকান হৈ আহিছে। তাৰে পাছত মই ইয়াতে ভাজি থোৱা চুজিৰ অলপ অলপকৈ দি এনেধৰণে মই হেতা এখনেৰে মিহলাই আছোঁ। এয়া চাওক, মই নাৰিকল আৰু চুজিখিনি ধুনীয়াকৈ মই মিহলাই দিছোঁ। এতিয়া মই মিশ্ৰণৰ এবাৰ লাড়ু বনাই চাইছোঁ। দেখিছেনে আপোনালোকে, মোৰ মিশ্ৰণখিনিৰে লাড়ু বনোৱা গৈছে। এনেতে আমি গম পাইছোঁ যে আমাৰ মিশ্ৰণখিনি লাড়ু বনাবলৈ একেবাৰে ৰেডি হৈ গৈছে। এয়া চাওক, মোৰ মিশ্ৰণখিনি কিছু ঠাণ্ডা হৈ গৈছে। এতিয়া মই লাড়ু বনাবলৈ হাতত অলপমান গাখীৰ লগাই লৈছোঁ, তেতিয়া লাড়ু বনাবলৈ একেবাৰে সুবিধা হয় আৰু হাতৰ তলুৱাত লাগি নধৰে। এনেধৰণে মই ভিডিঅ'টো দেখুওৱাৰ ধৰণে মই গোটেইকেইটা লাড়ু একেবাৰে সহজতে মই বনাই আছোঁ। এয়া চাওক, অলপ সময়ৰ পাছতেই মোৰ নাৰিকলৰ লাড়ু একেবাৰে ধুনীয়াকৈ বনোৱা হৈ গৈছে। সকলোৱে দেখিলে বনাবলৈ কিমান সহজ আৰু খাবলৈও সঁচাকৈ খুবেই ভাল হৈছিলে। আপোনালোকে যদি নাৰিকল আৰু চুজিৰ লাড়ু আগতে এনেধৰণে বনাই খাই পোৱা নাই, তেনেহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব, খাবলৈ খুবেই ভাল পাব। আৰু আজিয়ে যদি মোৰ ৰেচিপিটো চাই ভাল পালে, তেনেহ'লে লাইক এটা কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব। তেনেহ'লে অন্য এটা ৰেচিপি লৈ আকৌ লগ পাই আছোঁ। তেতিয়ালৈ বাই বাই।